Welcome to Fadra IS, yet another series of Rajya Sabha TV analysis. So, kimano pura cover kori mami 09/02/2020 to 16/02/2020. Mainly yet tinita topic luwa hoise. Tinita topic important. Hebabe luwa hoise. Mains or prelims or duita bhabe bahut important. So, let's start. The first jitu topic hoise the big picture pura census challenges and importance. So, yat ma likhisu amid backdrop of protest and rallies on the new citizenship law NRC and the national sample survey office field officials have been attacked in some area of Kerala, Uttar Pradesh, Andhra Pradesh and West Bengal. So actually ki hoise is to citizenship amendment act pass hoi gol tar pisot NRC aru NPR ro kotha choli ase etia পলিটিকেল যিটো এনভাইৰনমেণ্ট আছে তাত এইবিলাক কথা চলি আছে। চ' মানুহৰ মনত শংকা হৈছে, বিশেষকৈ মাইনৰিটিৰ মনত, যে যদি NPR বা NRC আহি যায় তেতিয়া আমাৰ নাগৰিকত্ব হেৰাই যাব পাৰে নেকি, কাৰণ যদি আমি প্ৰপাৰ ডকুমেণ্ট ছাবমিট কৰিব নোৱাৰোঁ তেতিয়া আমাৰ নাগৰিকত্ব গুচি যাব পাৰে। তো সেই শংকাৰ বাবে এইবিলাক এটেক হৈছে। তো আমি বেছিকেলি জানিব ট্ৰাই কৰিম কি কি চেলেঞ্জ আছে। তো এইবাৰৰ যিখন চেঞ্চাছ হৈ আছে, তো চেঞ্জেছৰ ভিতৰত যদি চেলেঞ্জ লিখিবলৈ যাওঁ তে এইটো এটা চেলেঞ্জ হয়, আমি লিখিব পাৰোঁ। তো নেক্সট চেঞ্চাছ, তো কি কি আছে চেঞ্চাছ, মানে কি হয় পপুলেশ্যন চেঞ্চাছ ইজ দ্য টোটেল প্ৰচেছ অফ কালেক্টিং, কম্পাইলিং, এনালাইজিং অৰ আদাৰৱাইজ ডিচিমিনেটিং ডেমগ্ৰাফিক, ইকনমিক এণ্ড ছ'চিয়েল ডাটা। তো বেচিকেলি একচুৱেলি কি হয়, এইটো এটা ডাটা কালেকশ্যন প্ৰচেছ হয়, কি মানুহ কিমান আছে, ক'ত কিমান আছে আৰু ইহঁতৰ কেনেকুৱা ডেমগ্ৰাফিটো কেনেকুৱা, তাৰপিছত ইহঁতৰ চেক্স ৰেচিঅ' কেনেকুৱা, এইবিলাক আমি ইয়াত কালেক্ট কৰোঁ চেঞ্চাছত। নেক্সট চেঞ্চাছ 2021 ইজ দ্য 16th এক্সাৰচাইজ চিন্স ইনচেপশ্যন। তো যেতিয়া 1871ৰ পৰা ষ্টাৰ্ট হোৱা বুলি কোৱা হয় লৰ্ড মায়ৰ টাইমৰ পৰা, তো তেতিয়াৰ পৰা যদি চেঞ্চাছ আমি গণো কিমানটা, 16 নম্বৰ চেঞ্চাছ বুলি কোৱা হয় সেইটো, আৰু ইণ্ডিপেণ্ডেঞ্চৰ পৰা 8 নম্বৰ, চিন্স ইণ্ডিপেণ্ডেঞ্চৰ পৰা 8 নম্বৰ, ঠিক আছে। তো নেক্সট আচলতে চেঞ্চাছৰ কি ইম্পৰ্টেঞ্চ কি, যদি আমি জানিব খোজোঁ তে চেঞ্চাছৰ কি ইম্পৰ্টেঞ্চ, কি কাৰণত আমি আমি চেঞ্চাছ কৰিব লাগে। তো চেঞ্চাছে বেচিকেলি, যদি মই এইখিনি পিছত পঢ়িম, আগতে কৈ দিম আপোনালোকক, যে চেঞ্চাছৰ দ্বাৰা একচুৱেলি যিখিনি আমি ডাটা কালেকশ্যন কৰোঁ সেই ডাটাখিনি একচুৱেলি তাৰ পৰা ডাটা এনালাইচিছ কালেক্ট কৰা হয়। তো তাৰপিছত পলিচি ফৰ্মুলেশ্যন কৰা হয়, যে ক'ত কেনেকুৱা পলিচি লাগিব, ওৱান ফিট ফৰ অল চাইজ, মানে যিবিলাক পলিচি আছে এইবিলাক একচুৱেলি সুফল দিব নোৱাৰে। তো যিহেতু ইমান ডাইভাৰ্চিটি আৰু ৰিজনেল ভেৰিয়েশ্যন আছে, জিঅ'গ্ৰাফিকেল ভেৰিয়েশ্যন আছে, তো বিভিন্ন ঠাইত বিভিন্ন পলিচিৰ প্ৰয়োজন। তো এই যিটো ডাটা কালেক্ট হয় ইয়াৰ দ্বাৰা এই পলিচি ফৰ্মুলেট কৰিবলৈ ইজি হয়। ইয়াত লিখিছোঁ মই কম্প্ৰেহেনচিভ চ'ৰ্চ অফ ডাটা, চেঞ্চাছ ইজ এ ডাটা কালেকশ্যন এক্সাৰচাইজ, ইট গেডাৰ্ছ নলেজ এবাউট দ্য ডেম'গ্ৰাফিক ডিভিজন অফ দ্য নেশ্যন হুইচ ইজ ভাইটেল ফৰ মেনি পাৰ্পাজ। One of the most basic of the administrative uses of census data is the demarcation of constituency and the allocation of representation of governing bodies. So, jodi ami importance er bhitor ami etu kobo paru the demarcation of the constituency. So, jetia constituency khano delimitation commission e jetia demarcate kore eta constituency kun khini jaga hobo ki hobo kiman manu thakibo, to etu korar karone eta base data lage je census omuk ho census 2001 বা 2011 হ'ব বা 2021 হ'ব, তো তাৰ বাবেও চেঞ্চাছ যিটো কৰা হয় সেইটো হেল্পফুল হয়। তাৰপিছত ইয়াৰ দ্বাৰা ৰিপ্ৰেজেণ্টেশ্যনটো একচুৱেলি থিৰ কৰিব পাৰি, যে কোন জেগাত কি ৰিপ্ৰেজেণ্টেশ্যন লাগে, কোন মানুহৰ ৰিপ্ৰেজেণ্টেশ্যন কম আছে বা বেছি আছে, ঠিক আছে। নেক্সট চেঞ্চাছ ডাটা হেজ মেনি ইম্পৰ্টেণ্ট ইউজেছ ফৰ ইণ্ডিভিজুৱেল এণ্ড ইনষ্টিটিউশ্যন ইন বিজনেছ এণ্ড ইণ্ডাষ্ট্ৰি, ইট ইজ ভেৰি ডিফিকাল্ট টু মেক এছেচমেণ্ট অফ দ্য মাল্টিপ্লিচিটি অফ ৱেজ ইন হুইচ ট্ৰেড এণ্ড বিজনেছ মেক ইউজ অফ দ্য চেঞ্চাছ ডাটা। তো বেচিকেলি ইয়াত ক'বলৈ বিচাৰিছে যে চেঞ্চাছ ডাটাৰ দ্বাৰাই মানে যিবিলাক বিজনেছ হাউচ আছে বা কিবা কিবি ইনষ্টিটিউশ্যন আছে, সেই ইনষ্টিটিউশ্যনবিলাকৰো একচুৱেলি ডাটা যিবিলাকে এনালাইচিছ কৰে বিজনেছ পাৰ্পাজত, সিহঁতৰ বাবেও এই ডাটাটো বহুত জৰুৰী। তো নেক্সট ফাইনেন্স কমিশ্যনৰ কথাটো লিখিছোঁ, যে ফাইনেন্স কমিশ্যনে যেতিয়া মানে গ্ৰাণ্ট দিয়ে, আপুনি যদি 14 ফাইনেন্স কমিশ্যনৰ সেইটো চাই, ক্ৰাইটেৰিয়া চাই, কি কেনেকৈ ডোনেশ্যন মানে গ্ৰাণ্ট দিয়া অৱস্থাবিলাকত, তো তাতে আপুনি যদি চাই দেখা পাব যে তাত চেঞ্চাছৰ কথাটো আছে,
যে চেঞ্চাছ 1971, চেঞ্চাছ 2011, তো এইবিলাক ক্ৰাইটেৰিয়া মিলি পিনে এইখিনি এইখিনি ৱেইটেজ দিয়া হয়, তাৰপিছত গ্ৰান্ট দিয়া হয়। তো চেঞ্চাছৰ ডাটাটো ফাইনেন্স কমিশ্যনৰ বাবে বহুত জৰুৰী, কাৰণ তেতিয়াই মানে প্ৰপাৰ পপুলেশ্যন ক'ত কিমান আছে, কিমান ডেন্সিটি পপুলেশ্যন আছে, কিমান ফাণ্ড লাগিব, তাৰ মানুহখিনি ডেভেলপমেণ্টৰ কাৰণে কি কি স্কিমৰ প্ৰয়োজন হ'ব, তো এইবিলাক কথা ডিচাইড কৰিবৰ বাবে ফাইনেন্স কমিশ্যনৰ হাতত মানে ডাটাখিনি থাকিলে ইজি হয়। তো নেক্সট লিখিছোঁ, ইট ইজ এ প্ৰাইমাৰী চ'ৰ্চ অফ ডাটা, চ'চিঅ' ইকনমিক কণ্ডিশ্যন অফ দ্য পিপল, ৰিজনেল ভেৰিয়েশ্যন ইন দ্য পিপল। তো অলৰেডি এইখিনি কথা মই কৈ দিলোঁ, ঠিক আছে। তো নেক্সট যিটো কথা আছে, ডিজিটেল চেঞ্চাছ 2021। তো 2021 এখন যিখন চেঞ্চাছ আছে, এইখনক আচলতে আমি ডিজিটেল চেঞ্চাছ বুলি কৈ আছোঁ। কি কাৰণত কৈছোঁ, যে ইয়াত ফাৰ্ষ্ট টাইমৰ বাবে মোবাইল এপ ইউজ হ'ব, আৰু নেক্সট ইয়াত যিটো মোবাইল এপৰ দ্বাৰা ইউজ কৰা হ'ব, আৰু 16টা লেংগুৱেজ থাকিব এপ্লিকেশ্যনটোত। তাৰপিছত ইয়াত মানে কোনো ধৰণৰ পেপাৰ ৱৰ্কৰ কাম নাই ইয়াত, ঠিক আছে। ইট উইল ৰিডিউচ দ্য ষ্টৰেজ স্পেচ ফৰ ফিজিকেল ফাইলছ, ইয়াত 5 নম্বৰ পইণ্টটো আপোনালোকে চালে গম পাব। তাৰপিছত এইবাৰ ডিজিটেল চেঞ্চাছখনৰ স্পেচিয়েলিটি কি, যে ইয়াত ট্ৰান্সজেণ্ডাৰ কাউণ্ট হ'ব। আগতে যেতিয়া চেঞ্চাছ কৰা হৈছিল তাত দুটাই কলম আছিল, মেল অৰ ফিমেল, তো এইবাৰ ট্ৰান্সজেণ্ডাৰো থাকিব। নেক্সট ইয়াত মই আৰু এটা পইণ্ট লিখিছোঁ, যে চেঞ্চাছ উইল বি দ্য চেঞ্চাছ উইল হেভ ইটছ ৰেফাৰেঞ্চ ডেট এজ March 1, 2021। তো এইটো বাকী ষ্টেটৰ বাবে, জম্মু এণ্ড কাশ্মীৰ, হিমাচল প্ৰদেশ, উত্তৰাখণ্ডৰ বাবে এইটো October 1, 2021, কাৰণ তাত বহুত মানে বৰফ চৰফ পৰি যায়তো, তো সেইবাবে আগতীয়াকৈ কৰা হৈছে এইখিনি। তো নেক্সট 6 নম্বৰ পইণ্টটো যদি আপোনালোকে চায়, তাত দেখিব ইয়াত লিখিছোঁ মই, নো ডকুমেণ্ট উইল বি ৰিকুৱাৰ্ড বাই দ্য চিটিজেন টু বি শ্বন এজ এ প্ৰুফ এণ্ড ছেল্ফ ডিক্লেৰেশ্যন উইল চাফিচ দ্য চেম। তো ইয়াত মানে একচুৱেলি অকল মানে ছেল্ফ ডিক্লেৰেশ্যন দিলেই হ'ল, যে ইমান মানুহ আছে আমাৰ ঘৰত, ইমান আছে ইমান আছে, আমাৰ ঘৰত চাকৰি আছে চাকৰি নাই, ঠিক আছে, এইখিনি ছাফিচিয়েণ্ট হ'ব, কাৰণ ইয়াত কোনো ধৰণৰ ডকুমেণ্ট নালাগে। তো যিহেতু মানুহে ভয় খাই আছে NPR আৰু NRC লৈ, তো এই ৰিমাৰবিলাকৰ লগত যাতে মানুহে বুজি মানে মানে মানুহে একচুৱেলি বুজি পোৱা নাই একচুৱেলি কি হৈছে, কিন্তু ইয়াত একচুৱেলি এইবিলাক কথা নহয়, জাষ্ট এটা হেড কাউণ্ট হ'ব, ক'ত কিমান মানুহ আছে কি আছে, তাৰ ডেম'গ্ৰাফি কেনেকুৱা, তো সেয়াই মেইন। নেক্সট চেলেঞ্জেছ যদি চাওঁ, কি কি আছে চেঞ্চাছৰ লগত যদি আমি চেলেঞ্জ চাবলৈ যাওঁ, তো চেঞ্চাছৰ এটা মেইন চেলেঞ্জ হ'ল কি, প্ৰিভিয়াছ চেঞ্চাছত এইটো বিৰাট ডাঙৰ চেলেঞ্জ আছিল, কণ্টেণ্ট এৰৰ এণ্ড কভাৰেজ এৰৰ। তো এতিয়া যিহেতু ডিজিটেল হ'ব, তো কণ্টেণ্ট এৰৰ হোৱাৰ চান্স কম থাকিব, আৰু যিহেতু আজিকালি মোবাইলৰ পেনিট্ৰেশ্যনটো সাংঘাতিক, তো কভাৰেজো হ'ব। তো ফাৰ্নিচিং অফ ফল্ছ ইনফৰ্মেশ্যনটো বহু মানুহে মানে ফল্ছ ইনফৰ্মেশ্যন দিয়ে ইয়াত, যে মোৰ ঘৰত একচুৱেলি এইটো নাই সেইটো নাই, বা আমাৰ ঘৰত গাড়ী নাই, অমুক নাই, কিবা নাই, ঠিক আছে, ঘৰত কোনো চাকৰি নকৰে বা ইনকাম ইমান, তো যিবিলাক কুৱেশ্যন সোধা হয় এইবিলাক কুৱেশ্যনত একচুৱেলি মানুহে ফল্ছ ইনফৰ্মেশ্যন দিয়ে। তো এইটো এটা বিৰাট ডাঙৰ চেলেঞ্জ, কাৰণ যেতিয়া ফল্ছ ইনফৰ্মেশ্যন দিয়ে ন, তো পলিচি ফৰ্মুলেশ্যনটো ফল্ছ হৈ যায়, মানুহবিলাকে এইবিলাক তাৰমানে কিছুমান স্কিমছৰ বেনিফিট পাবলৈ এইবিলাক সাধাৰণতে আমি কৰা দেখোঁ। নেক্সট চেলেঞ্জ হ'ল কি, চেঞ্চাছত সদায় হিউজ এক্সপেণ্ডিচাৰ লাগে, একচুৱেলি মেন পাৱাৰ বহুত লাগে, আৰু মেন পাৱাৰ সেইখিনি ডাটা কালেক্ট কৰা, ডাটা কালেক্ট কৰি সেইখিনি কলেক্ট কৰা, তাৰপিছত সেইখিনি এৰেঞ্জ কৰা, এইবিলাক বহুত ধৰণৰ কাম থাকে। তো এই গোটেই প্ৰক্ৰিয়াটোত সাংঘাতিক খৰচ এটা আহে। নেক্সট যদি আমি পইণ্ট লিখি চাওঁ, যে চেলেঞ্জেছটো ডাটা ছিকিউৰিটি, তো যিখিনি আমি ডাটা কালেক্ট কৰিম ন, সেই ডাটাখিনি ছিকিউৰিটিলৈ এটা সদায় চেলেঞ্জ থাকে, কি এইখিনি ডাটা কোনোবাই যদি চুৰ কৰে, বা বিভিন্ন যিবিলাক ইলিগেল বিজনেছ হাউচ আছে, মানে বিজনেছ হাউচৰ কিছুমানে এইবিলাক ইলিগেল কাম কৰে, ডাটাবিলাক ষ্ট'ৰ কৰে, কৰি পিনে সেইবিলাক ডাটা দ্বাৰা এনালাইজ কৰি পিনে সিহঁতৰ কিছুমান ইলিগেল এক্টিভিটি অপাৰেট কৰে। তো তাৰ বাবেও একচুৱেলি এটা বহুত ডাঙৰ চেলেঞ্জ। নেক্সট, ইনএডিকুৱেট ট্ৰেইনিং অফ ইনমৰেটৰ্ছ টু কালেক্ট দ্য প্ৰিচাইজ এণ্ড একুৰেট ডাটা। তো যিবিলাক মানুহ একচুৱেলি যিবিলাক মানুহ ফিল্ডত কাম কৰে, ডাটাই কালেক্ট কৰে, তো এইবিলাক মানুহৰো প্ৰব্লেমটো হ'ল কি, যে এইবিলাক মানুহ সাংঘাতিকভাৱে ট্ৰেইন নহয়, ইনএডিকুৱেট ট্ৰেইনিং সিহঁতৰ। তো নেক্সট যদি চাওঁ, প্ৰব্লেম NRC, NPR, CA, অলৰেডি ক'লোৱেই ন মই, NRC, NPR, CA লৈ এটা প্ৰব্লেম হৈ আছে ইণ্ডিয়াৰ বিভিন্ন ঠাইত, স্পেচিয়েলি মাইনৰিটিৰ মাজত, মুছলিম মাইনৰিটিৰ মাজত, কাৰণ মানে যিহেতু চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে অনলি ফৰ নন মুছলিম মাইনৰিটি যিমান আছে সিহঁতক চিটিজেনশ্বিপ দিয়া হ'ব, মুছলিমখিনিক যিহেতু বাহিৰত ৰাখিছে, তো মুছলিম মানুহৰ একচুৱেলি শংকা হৈছে যে যদি NRC আহি যায়, NRC আহিলে যদি আমি কিবা কাৰণত ডকুমেণ্ট ভেৰিফাই কৰিব নোৱাৰোঁ বা ডকুমেণ্ট ছাবমিট কৰিব নোৱাৰোঁ, তেতিয়া আমাৰ চিটিজেনশ্বিপ গুচি যাব। তো তাৰ বাবে একচুৱেলি বহুত জেগাত মানুহে ইচ্ছা কৰা নাই NRCত, মানে এই যিটো প্ৰক চেঞ্চাছত অংশীদাৰ হ'বলৈ ইচ্ছা কৰা নাই।
তো এইখিনিয়ে মেইন বেসিক ক্ৰাক্স ইয়াৰ। তো এইখিনি কথা জানিলে হ'ল, আৰু ইয়াৰ ওপৰত কুৱেশ্যন সুধি দিব পাৰে আপোনালোকক, প্ৰিলিমছতো সুধি দিব পাৰে বা মেইনছতো সুধি দিব পাৰে। তো বেছিকেলি এতিয়ালৈ যদি আপোনালোকক কুৱেশ্যন সুধিব ন, তো 2011ৰ চেঞ্চেছৰ ওপৰত প্ৰিলিমছত কুৱেশ্যন সুধিব, আৰু মেক্সিমাম যদি প্ৰিলিমছত এইখনৰ ওপৰত কুৱেশ্যন সোধে, তো মানে এই যে মোবাইল এপ্লিকেশ্যন যে ফাৰ্ষ্ট টাইম এড কৰাব, ট্ৰান্সজেণ্ডাৰ এড কৰাব, এই দুটা কথা সুধিব পাৰে। আৰু বাকী যদি কিবা সোধে সেইটো সুধিব আপোনাক মেইনছ ৰিলেটেড। তো কুৱেশ্যনটো এনেকুৱা, ডিছকাছ হাউ দ্য চেঞ্চেছ 2021 ইজ ডিফাৰেণ্ট ফ্ৰম দ্য প্ৰিভিয়াছ চেঞ্চেছ এণ্ড চেলেঞ্জেছ এছ'চিয়েটেড উইথ ইট। তো চেলেঞ্জেছ কেইটা ইয়াত শ্লাইডত আপোনালোকৰ সন্মুখত আছে, এইকেইটা চেলেঞ্জেছ নেক্সট, এইকেইটা চেলেঞ্জেছ শ্লাইডত আছে। নেক্সট যদি আপোনালোকে চায় যে কি কি ডিফাৰেঞ্চ আছে, তো অলৰেডি মই ডিফাৰেঞ্চবিলাক কৈছোঁ ন, যে ট্ৰান্সজেণ্ডাৰক ইনক্লুড কৰা হ'ব, মোবাইল এপ্লিকেশ্যন থাকিব। তো এইবিলাক আপুনি লিখিব যে কেনেকৈ ডিফাৰেণ্ট হয়। তো নেক্সট টপিক আছে দ্য বিগ পিকচাৰত এছিঅ' সামিট 2020। তো পাকিস্তান প্ৰাইম মিনিষ্টাৰ ইমৰান খান উইল বি ইনভাইটেড টু এটেণ্ড দ্য চাংঘাই কোঅপাৰেশ্যন অৰ্গেনাইজেশ্যন হেডছ অফ দ্য গভৰ্মেণ্ট মিটিং টু বি দ্য হেল্ড ইন ইণ্ডিয়া এট দ্য এণ্ড অফ দিছ ইয়াৰ। তো ৱাই ইণ্ডিয়া ইজ ইনভাইটিং প্ৰাইম মিনিষ্টাৰ ইমৰান খান? তো ইয়াৰ কাৰণ এইটোৱে যে ইণ্ডিয়া ৰিচেণ্টলি মেম্বাৰ হৈছে পাকিস্তানৰ লগত একে টাইমতে এছিঅ'ৰ। তো এইখিনি সময়ত এছিঅ'ৰ নিচিনা এটা প্লেটফৰ্মৰ বাবে ইণ্ডিয়া স্পইলাৰ হ'ব বিচৰা নাই। তো ইণ্ডিয়া নিজৰ ইমেজ ৰক্ষা কৰি পিনে মাতিছে, বাট ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত যিটো ৰিলেশ্যন আছে সেইটো বহুত ষ্ট্ৰেণ্ড, এতিয়াও বহুত ষ্ট্ৰেণ্ড, ঠিক আছে। তো ফাৰ্ষ্ট কথা আমি এছিঅ' কি জানিব লাগে, হোৱাট ইজ এছিঅ'? তো চাংঘাই কোঅপাৰেশ্যন অৰ্গেনাইজেশ্যন, আৰু এছিঅ' যে ইউৰেছিয়ান পলিটিকেল ইকনমিক এণ্ড চিকিউৰিটি অৰ্গেনাইজেশ্যন। তো কি অৰ্গেনাইজেশ্যন? পলিটিকেল ইকনমিক এণ্ড চিকিউৰিটি অৰ্গেনাইজেশ্যন, মনত ৰাখিব, চিকিউৰিটি অৰ্গেনাইজেশ্যন। ইয়াক একচুৱেলি কোৱা হয় যে ইয়াক বনোৱা হৈছে তো কাউণ্টাৰ এক্ট নেটো। তো এছিঅ গ্ৰিউ আউট অফ চাংঘাই ফাইভ ফাউণ্ডেড ইন 1996। তো এছিঅ কেতিয়া বনোৱা হৈছিল? 1996ত কোন কোন ফাউণ্ডিং মেম্বাৰ আছিল? চাইনা, ৰাছিয়া, কাজাকিস্তান, কিৰ্গিজিস্তান, তাজিকিস্তান এজ ইটছ অৰিজিনেল মেম্বাৰ। তো এইট মেম্বাৰ ষ্টেট, এতিয়া এইট মেম্বাৰ ষ্টেট আছে। কোন কোন আছে? চাইনা, ইণ্ডিয়া, কাজাকিস্তান, কিৰ্গিজিস্তান, পাকিস্তান, ৰাছিয়া, তাজিকিস্তান, উজবেকিস্তান। তো এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন সুধি দিব পাৰে কোনটো মেম্বাৰ নহয় বুলি। ইউ পি এছ চি যেতিয়া কুৱেশ্যন বনাব ইয়াৰ এইকেইটা মেম্বাৰৰ ওপৰত, কোনটো মেম্বাৰ নহয় বুলি বনাব, তো মনত ৰাখিব। তো নেক্সট শ্লাইডত মই এখন মেপ দিছোঁ, তাত এটা ব্ৰাফ আইডিয়া হৈ যাব। তো চেণ্ট্ৰেল এছিয়াৰ কেইটামান কাণ্ট্ৰি আছে, চাউথ এছিয়াত আছে, আৰু চাইনা, ৰাছিয়া এইফালে। তো এইখন মেপ দেখিলে গম পাব, এইটো গোটেই ৰাছিয়াৰ ওপৰত, ইফালে এইখিনি চাইনা, ইয়াত মাজত কি নাই? মংগোলিয়া নাই, মনত ৰাখিব, মংগোলিয়া নাই মাজত। তো চেণ্ট্ৰেল এছিয়া, অলমষ্ট চেণ্ট্ৰেল এছিয়া আছে ইয়াত। তো এইখিনিয়ে। নেক্সট, দ্য বিগ এছিঅ' হেজ ফোকাস অন ৰিজনেল এণ্ড ৰিজনেল এণ্ড ট্ৰেড নন ট্ৰেডিশ্যনেল চিকিউৰিটি উইথ কাউণ্টাৰ টেৰৰিজিম এজ এ প্ৰায়ৰিটি। তো আমি লাষ্ট টাইমতো যেতিয়া এছিঅ'ৰ চামিট হৈছিল বা এতিয়াও হৈছে, তো ইণ্ডিয়াৰো মেক্সিমাম পুছ সেইটোতে যে কাউণ্টাৰ টেৰৰিজিম মানে যিবিলাক ডাইলগ আছে সেইবিলাক বেছি বেছি হ'ব লাগে। নেক্সট, দ্য ফাইট এগেইনষ্ট থ্ৰী ইভিলছ অফ টেৰৰিজিম, ছেপাৰেটিজিম এণ্ড এক্সট্ৰিমিজিম হেজ বিকাম ইটছ মন্ত্ৰা। তো এছিঅ'ৰ যিটো মানে মেইন এতিয়া ফ'কাছ হৈছে, বা ইণ্ডিয়া একচুৱেলি বেছিকৈ পুছ কৰিছে এছিঅ'ত, আৰু চাইনাও একচুৱেলি মানি আছে এতিয়ালৈ। তো এইকেইটাৰ ভিতৰত যদি আমি থ্ৰী ইভেলছ বুলি কওঁ, তো টেৰৰিজিম, ছেপাৰেটিজিম এণ্ড এক্সট্ৰিমিজিম, একচুৱেলি গোটেইকেইটা টেৰৰিজিমে হয়, ছেপাৰেটিজিমক বাদ দি পিনে যদি আমি টেৰৰিজিম আৰু এক্সট্ৰিমিজিমৰ মাজত ডিফাৰেঞ্চ চাওঁ, তো অলমষ্ট চিমিলিয়াৰ, অলপমান বেলেগ, অলপ বেলেগ। মেইন গ'ল অফ এছিঅ', এছিঅ'ৰ মেইন গ'ল কি হয়? তো প্ৰমোটিং কোঅপাৰেশ্যন ইন পলিটিক্স, ট্ৰেড, ইকনমিক ৰিচাৰ্চ, টেকনলজি এণ্ড কালচাৰ। তো যিখিনি মেম্বাৰ কাণ্ট্ৰি আছে সিহঁতৰ মাজত যাতে এই প্ৰমোটিং পলিটিক্স, ট্ৰেড, ইকনমিক ৰিচাৰ্চ এইবিলাক প্ৰমোট কৰিব পাৰে। তাৰপিছত এনহেঞ্চিং টাইজ ইন এৰিয়াছ লাইক এডুকেশ্যন, এনাৰ্জি, ট্ৰান্সপৰ্ট, টুৰিজিম, এনভাইৰমেণ্টেল প্ৰটেকশ্যন এণ্ড হেল্থ কেয়াৰ। তো এইবিলাক একচুৱেলি বেছিক পইণ্ট। আপুনি যদি মানে এনেও ভাবি পিনে লিখে ন যে এইটো এইটো টাই হ'ব পাৰে, এইটো এইটো গ'ল হ'ব পাৰে, তো তেনেকুৱা হৈ যায়। কাৰণ আপুনি চাব যে আপুনি যিমান দূৰ ভাবিব পাৰে যে এটা অৰ্গেনাইজেশ্যনৰ গ'ল ইমান হ'ব পাৰে, তো গোটেইবিলাক গ'লেই এই অৰ্গেনাইজেশ্যনটোৰ হয়। জেনেৰেলি মনত ৰাখিব, জেনেৰেলি যদি ইউ পি এছ চি কেতিয়াবা আপোনাক এনেকুৱা কুৱেশ্যন দিয়ে বা মেইনছত আপুনি লিখিব লগা হয়, তেতিয়া আপুনি যিমানবোৰ মানে ভাবিব পাৰে যে টেকন'লজি হ'ব পাৰে, ৰিচাৰ্চ হ'ব পাৰে, কোঅপাৰেশ্যনত ডিফেন্স হ'ব পাৰে, কাউণ্টাৰ টেৰৰিজিম হ'ব পাৰে, এনভাইৰমেণ্ট প্ৰটেকশ্যন হ'ব পাৰে, তো গোটেইবিলাক সদায় হয়, মানে চব অৰ্গেনাইজেশ্যনৰ আজিকালি এইটো কমন গ'ল, ঠিক আছে। নেক্সট, মেইনটেইনিং এণ্ড এনচিয়ৰিং পিচ এণ্ড চিকিউৰিটি, ষ্টেবিলিটি ইন দ্য ৰিজন। তো এইখিনি ৰিজনত যাতে পিচ, চিকিউৰিটি আৰু ষ্টেবিলিটি থাকে, তাৰো এটা মেইন মানে অবজেক্টিভ ইয়াৰ, মুভিং টুৱাৰ্ডছ এষ্টাব্লিছমেণ্ট অফ ডেমক্ৰেটিক, ফেয়াৰ এণ্ড ৰেচনেল
ইণ্টাৰনেশ্যনেল পলিটিকেল এণ্ড ইকনমিক অৰ্ডাৰ, যদিও এইটো এটা গ'ল, কিন্তু ইয়াত এটা মানে আইৰনি আছে, যে আইৰনিটো এইটো হ'ল যে না চাইনাত ডেম'ক্ৰেচি আছে, না ৰাছিয়াত ডেম'ক্ৰেচি আছে, এইবিলাক মানে ফেক ডেম'ক্ৰেচি। ইভেন পাকিস্তানক আমি কওঁ মিলিটাৰী বিউৰক্ৰেটিক অথৰিটেৰিয়ান গভৰ্ণমেণ্ট, নট এ ডেম'ক্ৰেচি। তো ইয়াত গোটেইখিনি যদি চাওঁ ভালকৈ, তো ইয়াত অনলি ইণ্ডিয়াই ডেম'ক্ৰেচি, প্ৰপাৰ ডেম'ক্ৰেচি। নেক্সট, ইণ্ডিয়া এণ্ড পাকিস্তান বিকাম ফুল টাইম মেম্বাৰ অফ এছিঅ' 2017। তই ক'লোৱেই ন, একেলগে দুয়োটা কাণ্ট্ৰি মেম্বাৰ হৈছে কেইদিনমান আগত। চ' ইণ্ডিয়াই ইনভাইট কৰিছে, স্পইলাৰ হিচাপে ইণ্ডিয়া স্পইলাৰ হ'ব বিচৰা নাই গোটেই অৰ্গেনাইজেশ্যনটোৰ। তো ইট ইজ দ্য ফাৰ্ষ্ট টাইম দেট ইণ্ডিয়া ইজ হোষ্টিং এছিঅ' চামিট। তো এইটো এটা পইণ্ট ইম্পৰ্টেণ্ট প্ৰিলিমছৰ বাবে, যে এছিঅ' ইণ্ডিয়া ফাৰ্ষ্ট টাইমৰ বাবে হোষ্ট কৰিছে, তো বনাই দিব পাৰে যে ছেকেণ্ড টাইমৰ বাবে হোষ্ট কৰিছে। তো দ্য ইনভাইট অফ ফৰ ইমৰান খান হেজ ছিগনেল ইণ্ডিয়াজ ডিজায়াৰ টু ইনক্ৰিজ এংগেজমেণ্ট উইথ দ্য অৰ্গেনাইজেশ্যন। তো একচুৱেলি ইণ্ডিয়াৰ যে অৰ্গেনাইজেশ্যনটোৰ লগত বেছি ইনভল্ভ হ'ব বিচাৰিছে ইণ্ডিয়াই, মানে যিবিলাক মানে ৰিজনেল ডিফাৰেঞ্চ আছে এইবিলাক মানে এৰি পিনে পাকিস্তানক ইনভাইট কৰিছে, এইটো ইয়াৰ ছিগনেল। অলৰেডি মই এইখিনি কথা কৈছোঁৱেই। তো এছিঅ' ইজ এ পটেনচিয়েল প্লেটফৰ্ম টু এডভান্স ইণ্ডিয়াজ কানেক্ট চেণ্ট্ৰেল এছিয়া পলিচি। তো ইণ্ডিয়াৰ যিটো চেণ্ট্ৰেল এছিয়ালৈ পলিচি আছে, চেণ্ট্ৰেল এছিয়াত ইণ্ডিয়া কেনেকৈ ট্ৰেড, ইণ্ডিয়াৰ ট্ৰেড বাঢ়িব বা ইণ্ডিয়াৰ ছফ্ট পাৱাৰ কেনেকৈ ইউজ কৰিব তাত, তো তাৰ বাবেও এছিঅ' প্লেটফৰ্মখন বহুত ইউজফুল হ'ব পাৰে। যেনে এতিয়া আমাৰ এতিয়া প্ৰব্লেমটো হৈছে চাবাহাৰ পৰ্টত, চাবাহাৰ পৰ্ট আছে ইৰাণত। তো ইউ এছ আৰু ইৰাণৰ মাজত সদায় এটা ষ্ট্ৰেণ্ড ৰিলেশ্যন, কনফ্লিক্ট এটা হৈ থাকে। তো যদি কেতিয়াবা আমি চাবাহাৰ পৰ্টটো ইউজ কৰিব নোৱাৰোঁ, যাতে আমি চেণ্ট্ৰেল এছিয়াৰ আদাৰ যিবিলাক এৰিয়া আছে, চেণ্ট্ৰেল এছিয়াৰ বেলেগ ৰুট হৈ আমি ইউজ কৰিব পাৰোঁ, তাৰ বাবে এটা মানে আমাৰ কাৰণে এডভান্টেজ কি এছিঅ'ত আছোঁ আমি। দ্য এছিঅ' প্ৰভাইড দ্য অনলি মাল্টিলেটাৰেল প্লেটফৰ্ম ফৰ ইণ্ডিয়া টু ডিল ইন ক্লজ প্ৰক্সিমিটি উইথ পাকিস্তান এণ্ড আফগানিস্তান। তো এইটো ছেম কথা, যে এছিঅ' প্ৰভাইড অনলি মাল্টিলেটাৰেল প্লেটফৰ্ম ফৰ ইণ্ডিয়া টু ডিল উইথ ক্লজ প্ৰক্সিমিটি উইথ পাকিস্তান এণ্ড আফগানিস্তান। তো আফগানিস্তান এখন এনেকুৱা দেশ য'ত মানে পাকিস্তানৰো ইণ্টাৰেষ্ট আছে, ষ্ট্ৰেটেজিক ইণ্টাৰেষ্ট, ইণ্ডিয়াৰো ষ্ট্ৰেটেজিক ইণ্টাৰেষ্ট আছে। তো এনেকুৱা এখন প্লেটফৰ্মত একেলগে ইণ্ডিয়া থাকিলে ন, তেতিয়া ইজি হয় একচুৱেলি। তো ইয়াৰ দ্বাৰা কি কি এডভান্টেজ আছে এই এছিঅ' চামিট ইণ্ডিয়া থকাৰ বাবে? তো কাউণ্টাৰ টেৰৰিজিমৰ বাবে ইণ্ডিয়াৰ কাৰণে ইজি হৈছে, যে কাউণ্টাৰ টেৰৰিজিমৰ যিটো এজেণ্ডা আছে ইণ্ডিয়াই, বাৰে বাৰে জিৰ' টলাৰেঞ্চৰ কথা, এগেইনষ্ট টেৰৰিজিম বাৰে বাৰে উত্থাপন কৰিছে। আৰু যোৱা যিকেইটা মানে হৈ গৈছে এছিঅ' চামিট, লাষ্ট ইয়েৰ টু লাষ্ট ইয়েৰ যিমানকেইটা হৈ আছে, তো প্ৰত্যেকবাৰ ইণ্ডিয়াই কাউণ্টাৰ টেৰৰিজিমৰ কথা বাৰে বাৰে উত্থাপন কৰিছে। নেক্সট, কানেক্টিভিটি, অলৰেডি মই ক'লোৱেই ন, যে যদি কেতিয়াবা এনেকুৱা ধৰণৰ প্ৰব্লেম হয়, তেতিয়া আমাৰ কাৰণে একচুৱেলি ডাইভাৰ্চিফাই যদি ৰুট থাকে ন, তেতিয়া আমাৰ বাবে ইজি হয়, যে যদি এইটো বন্ধ হৈ যায় তো আমি এইটো দি একচেছ কৰিব পাৰিম। নেক্সট, ইকনমিক ফেক্টৰ, তো যদি আমি এছিঅ'ত থাকোঁ, যদি আমি চেণ্ট্ৰেল এছিয়াৰ লগত কানেক্ট কৰিব পাৰোঁ ভালকৈ, তো তাৰ দ্বাৰা আমাৰ ইকনমি বুষ্ট হ'ব, আমাৰ ট্ৰেড বাঢ়িব, ঠিক আছে, আমাৰ যিবিলাক বস্তু আমি এক্সপৰ্ট কৰিব পাৰিম। তাৰপিছত ডিপ্ল'মেটিক টাইজ, তো নট অনলি দ্য এছিঅ'ৰ লগত আমাৰ ডিপ্ল'মেটিক টাইজ ভাল হ'ব এছিঅ'ৰ মেম্বাৰৰ লগত, তো এছিঅ' এজ এ ৰিজনেল ব্লক, আমি আমাৰ ডিপ্ল'মেটিক হেজিমনি ইভেন আন আন যিবিলাক ইনষ্টিটিউচন আছে তাতো দেখাব পাৰিম, ঠিক আছে। তো এইবিলাক এডভান্টেজ আমাৰ। নেক্সট, এটা কুৱেশ্যন দিছোঁ মই, কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট। ৰিজনেল এণ্টি টেৰৰিষ্ট ষ্ট্ৰাকচাৰ ৰেটছ ইজ এ ষ্ট্ৰাকচাৰেল ইনষ্টিটিউচন দেট ফ'কাচেছ অন টেৰৰিজিম এ কমন থ্ৰেট এফেক্টিং নেশ্যনছ। তো অপশ্যন এ ইজ কাৰেক্ট, তো এইটো ইয়াৰ লগতে জড়িত এছিঅ'ৰ লগত। আফগানিস্তান, বেলাৰুছ, ইৰাণ, মংগোলিয়া আৰ ডাইলগ পাৰ্টনাৰ্ছ। তো ডাইলগ পাৰ্টনাৰ্ছ নহয় এইকেইটা, এইকেইটা অবজাৰ্ভাৰ হয়, ঠিক আছে। তো অপশ্যন টু ইজ ইন কাৰেক্ট। নেক্সট, যদি চাওঁ বিগ পিকচাৰ, পাকিস্তানছ এফ এ টি এফ অ'জ। তো এফ এ টি এফৰ কথা বাৰে বাৰে আহিছে, আৰু এইটো চিয়'ৰ যে এফ এ টি এফ কোনোবা দিনা কোনোবা এটা এক্সামত আহিব, ইউ পি এছ চিৰ যিকোনো এক্সামত আহি যাব পাৰে। ইউ পি এছ চিৰ ইউ পি এছ চিৰ বহুকেইটা এক্সাম হয়, চি ডি এছৰ পৰা ষ্টাৰ্ট কৰি ইউ পি এছ চি চিভিল ছাৰ্ভিচৰ পৰা ষ্টাৰ্ট কৰি বহুকেইটা হয়, তাত যিকোনো এটাত আহি যাব পাৰে এফ এ টি এফ। তো এফ এ টি এফৰ পৰা যিহেতু ইমান চৰ্চত আছে, তো আপোনাক ইমান চিধা কুৱেশ্যন নুসুধে, ষ্ট্ৰেট কুৱেশ্যন নুসুধিব পাৰে, বহুত ভিতৰৰ পৰা আনি পিনেও সুধি দিব পাৰে। তো ইয়াত গোটেই যিটো ডিছকাশ্যন আছিল বিগ পিকচাৰৰ, ইয়াত ডিছকাশ্যনটোৰ মেইন কথা এইখিনি, পাকিস্তান ছাবমিটেড এ ৰিপৰ্ট অন দ্য একশ্যন টেকেন বাই ইট বেছ অন দ্য এফ এ টি এফ গাইডলাইন টু কার্ভ টেৰৰ ফাইনেন্সিং ইন দ্য পেৰিছ মিটিং অফ দ্য ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন ৰিভিউ গ্ৰুপ, এ পাৰ্ট অফ গ্ল'বেল ৱাটচডগ। তো একচুৱেলি বাৰে বাৰে পাকিস্তানক ৱাৰ্নিং দি থকা হৈছে, যে পাকিস্তান অলৰেডি গ্ৰে লিষ্টত আছে, পাকিস্তানৰ প্ৰব্লেম হ'ল মানি লণ্ড্ৰিং এণ্ড টেৰৰ ফাইনেন্সিং। তো মানি লণ্ড্ৰিং আৰু টেৰৰ ফাইনেন্সিঙৰ বাবে এফ এ টি এফৰ যিটো ফ্ৰেমৱৰ্ক আছে, তাৰ মতে
পাকিস্তানক গ্ৰে লিষ্টত ৰখা হৈছে, পাকিস্তানক ৱাৰ্ণিং দিয়া হৈছে যদি আপোনালোকে এইখিনি কথা নামানে তো ফিউচাৰত আপোনালোকক ব্লেক লিষ্টত দিয়া হ'ব। তো তাৰ বাবে কেইটামান সিহঁতক মানে টাৰ্গেট দিছিলে, তো 27 পইণ্টছ দিয়া বুলি কয়, 27 পইণ্টছ দিছিলে গ্ৰে লিষ্টত ৰাখি। তো সেইকেইটা মানে এচিভ কৰিব পাৰিছে নে নাই গ্ৰে লিষ্টৰ পৰা বাহিৰ আহিবলৈ, আমি সেইটো চাবলগীয়া কথা। কিন্তু যিখন মানে ৰিচেণ্ট ৰিপৰ্ট দিছে তাত দেখিছোঁ যে পাকিস্তানে পাৰা নাই, পাকিস্তানে কেইটামান জাষ্ট 14 পইণ্টছমানতে চাগে কাম কৰি দেখাইছে, কিবা এটা ৰিপৰ্ট দিব পাৰিছে, বাকীখিনি পাকিস্তানৰ পাৰফৰ্মেঞ্চ খুবেই বেয়া। তো যিখন এই যিখন সামিট হৈছে FATFৰ প্লেনাৰি মিট, তো মোৰ দেন 800 ৰিপ্ৰেজেণ্টেটিভ ফ্ৰম 205 কাণ্ট্ৰিজ এণ্ড জুৰিছডিকশ্যন এৰাউণ্ড ৱৰ্ল্ড ইনক্লুডিং IMF, UN, ৱৰ্ল্ড বেংক এণ্ড আদাৰ অৰ্গেনাইজেশ্যন টুক পাৰ্ট ইন দ্য মিটিং। তো ইয়াত মই আকৌ লিখিলোঁ দ্য FATF হেড ইন 2018 প্লেচ পাকিস্তান অন দ্য গ্ৰে লিষ্ট এণ্ড হেড আস্ক টু কমপ্লাই 27 পইণ্টছ ৰিলেটেড টু এণ্টি মানি লণ্ড্ৰিং এণ্ড কাউণ্টাৰ টেৰৰিষ্ট ফাইনেন্সিং একশ্যনছ। তো এইখিনি কথা কৈ দিলোঁ মই অলৰেডি। নেক্সট যদি চাওঁ, তো ইয়াৰ এটা FATFৰ এটা গ্ৰুপ আছে, FATFৰ এটা ৰিজনেল অৰ্গেন আছে, এইটো হ'ল এছিয়া পেচিফিক গ্ৰুপ। তো এছিয়া পেচিফিক গ্ৰুপে লাষ্ট টাইম পাকিস্তানক একচুৱেলি ইয়াত ৰাখিছিল, ব্লেক লিষ্টত ৰাখিছিল, ঠিক আছে। তো অলৰেডি ক'লোৱে ন মই যে পাকিস্তানক সিহঁতে 27টা পইণ্ট দিছে, আৰু সিহঁতেই কৈছে, এছিয়া পেচিফিক গ্ৰুপে কৈছে যে পাকিস্তানে মাত্ৰ 14টা পইণ্টতে কাম কৰিব পাৰিছে, বাকীখিনিত পৰা নাই। তো ইয়াত মই আকৌ লিখি দিছোঁ, একচুৱেলি FATF চাগে আপোনালোকক ক'বলগীয়া নাই, কাৰণ মই কণ্টিনিউৱাছলি FATF কভাৰ কৰি আছোঁ, কাৰণ যিহেতু বহুত দিন নিউজত আছে। তো FATF ইজ এ ফাইনেন্সিয়েল দ্য ফাইনেন্সিয়েল একশ্যন টাস্ক ফোর্স ইজ এন ইন্টাৰ গভৰ্ণমেণ্টেল বডি এষ্টাব্লিছ ইন অন দ্য ইনিচিয়েটিভ অফ দ্য G7। ইট ইজ এ পলিচি মেকিং বডি হুইচ ৱৰ্ক টু জেনেৰেট দ্য নেচেচাৰী পলিটিকেল উইল টু ব্ৰিং এবাউট ন্যাশনাল লেজিসলেটিভ এণ্ড রেগুলেটরি রিফর্ম ইন ভেরিয়াস এরিয়াস। দ্য FATF সেক্রেটারিয়েট ইজ দ্য হাউস এট দ্য OECD হেডকোয়ার্টার্স ইন প্যারিস। ইয়ার পর প্রিলিমসত কুয়েশন বনায় দিব পারে যে FATF কি হয়, কেনেকে বনোয়া হয়েছিল, আর হেডকোয়ার্টার কোর্ট আছে। তো বেশি OECDত আছে হেডকোয়ার্টার, এইটো মনত রাখব, OECD হেডকোয়ার্টার আছে, তা G7 এইটো মনত রাখব, এইখানে সাফিসিয়েন্ট আর মই নকয় এইখানে। তো অবজেক্টিভ কি FATFৰ? দ্য অবজেক্টিভ অফ দ্য FATF আর টু সেট স্ট্যান্ডার্ড এন্ড প্রমোট এফেক্টিভ ইমপ্লিমেন্টেশন অফ লিগেল রেগুলেটরি অপারেশনাল মেজার্স ফর কম্বেটিং মানি লন্ডারিং টেররিস্ট ফাইন্যান্সিং এন্ড আদার রিলেটেড থ্রেটস টু দ্য ইন্টিগ্রিটি অফ দ্য ইন্টারন্যাশনাল ফাইন্যান্সিয়াল সিস্টেম। তো অবজেক্টিভও আমি সবাই জানো যে এইটা অবজেক্টিভ মানি লন্ডারিং টেরর ফাইন্যান্সিং যাতে রোধ করব পারি, বন্ধ করব পারি। নেক্সট যদি চাওঁ যে FATFৰ এখন গ্ৰে লিষ্ট আৰু ব্লেক লিষ্ট আছে, এখন গ্ৰে লিষ্ট আছে। তো গ্ৰে লিষ্ট আৰু ব্লেক লিষ্ট আমি জানো যে সেইবিলাক জুৰিছডিকশ্যন কাণ্ট্ৰি গ্ৰে লিষ্টত ৰখা হয়, যিবিলাক জুৰিছডিকশ্যন যিবিলাক কাণ্ট্ৰিৰ ডমেষ্টিক ল ইজ নট সাফিচিয়েণ্ট টু টেকেল এণ্টি মানি লণ্ড্ৰিং, ঠিক আছে, আৰু টেৰৰ ফাইনেন্সিং আৰু মানি লণ্ড্ৰিঙৰ বাবে সাফিচিয়েণ্ট নহয়। তো ইয়াত লিখিছোঁ মই দোজ ডেট হেভ ডেফিচিয়েঞ্চি ইন ইয়াৰ AML CTF regime, but they commit to an action plan to address these loopholes, and those that do not end up doing enough, the former is commonly known as grey list and later is as a black list. ঠিক আছে, তো এখন কান্ট্রি যদি ব্ল্যাক লিস্ট করা হয় তো সেইখন কান্ট্রির সেইখন কান্ট্রি বহুত প্রেসার দিয়া হয়, ইন্টারন্যাশনাল প্রেসার দিয়া হয় আর বহুত ধরনের ইকোনমিক মেজার্স লওয়া হয় যাক আমি স্যাংশন বলে কোথাও, সিহঁতর মানে একাউন্ট বিলাক ফ্রিজ করে দিয়া হয়। তারপর ইন্টারন্যাশনাল যেবিলাক লোন আছে এইবিলাক পাবলৈ বহুত কঠিন হয়। তো কোনো ধরনের মাল্টিলেটারেল লেন্ডিং ইনস্টিটিউশন বা বাইলেটারেল লেন্ডিং ইনস্টিটিউশনে ইহঁতক লেন্ড নকৰে, কোনো কান্ট্রি একচুয়ালি ধারত পয়সা নিদিয়ে বা ফাইন্যান্স নকৰে। তো এতিয়ালে কোন কোন ব্ল্যাক লিষ্টত আছে যদি সুধি দিয়া হয়, ইরান এন্ড নর্থ কোরিয়া আর অনলি টু কান্ট্রিজ, তো এটা মনত রাখব, ইরান আর নর্থ কোরিয়া, ইরান আর নর্থ কোরিয়া এতিয়ালে ব্ল্যাক লিষ্টত আছে, বাকি বেলেগ কোন নাই। আর 7 গ্রে লিষ্টত থাকা বলে কয়, ইনক্লুডিং পাকিস্তান, শ্রীলঙ্কা, সিরিয়া, ইয়েমেন। তো স্ট্যাটাস অফ পাকিস্তান কি, এটি যদি আমি চাও, স্ট্যাটাস অফ পাকিস্তান ইন জুন 2018 পাকিস্তান গিভ এ হাই লেভেল পলিটিক্যাল কমিটমেন্ট টু ওয়ার্ক উইথ FATF এন্ড দ্য এশিয়া পেসিফিক গ্রুপ টু স্ট্রেংথেন অ্যান্টি মানি লন্ড্রিং কম্বেটিং দ্য ফাইন্যান্স অফ টেরোরিজম রেজিম বেসড অন দ্য বেসড অন দিস কমিটমেন্ট পাকিস্তান অ্যান্ড FATF এগ্রিড অন দ্য মনিটরিং অফ 27 ইন্ডিকেটর আন্ডার দ্য 10 পইণ্ট একশন প্ল্যান উইথ ডেডলাইন। বাট পাকিস্তানে এইটো কৰিব নোৱাৰিলে, পাকিস্তানক যিটো ডেড মানে 27 পইণ্ট দিয়া আছে, ইণ্ডিকেটৰ দিয়া আছে, সেইকেইটাত সিহঁতে কাম কৰিব নোৱাৰিলে। তো মই অলৰেডি কৈছোঁ ন যে এছিয়া পেচিফিক গ্ৰুপে ৰিপৰ্ট দিছে যে ইহঁতে মাত্ৰ 14টাত কাম কৰিব পাৰিছে, বাকীখিনিত ইহঁতৰ পাৰফৰ্মেঞ্চ খুবেই বেয়া। তো যিটো বিগ পিকচাৰত মই পাকিস্তান ইয়াত মানে কুৱেশ্যনটো দিছোঁ, চইল অফ পাকিস্তান হেজ বিন চেফ হেভেন
for anti-India activities. In this regard, blacklisting Pakistan will be an act of deterrence. So, comment kori bola gaye itot. Aro kani ke Pakistan actually show kori hai sahi bilag Hafiz Saeed log arrest kori le recently. To ebe actually আজাৰ মাছৰ পলেজ যোৱা বুলি ক'লে এইবিলাক একচুৱেলি একচুৱেলি মানে জাষ্ট দেখুৱাবৰ কাৰণে ইণ্টাৰনেশ্যনেল কমিউনিটিৰ আগত যে আমি কিবা এটা কৰি আছোঁ একচুৱেলি তেনেকুৱা ধৰণৰ একো কৰা নাই দুদিনমান পিছত আমি আকৌ দেখিম যে হাফিজ ছাইদক মানে কিবা বেলত এৰি দিছে বা হাই কিবা কোৰ্টৰ পৰা কিবা অৰ্ডাৰ আনি এৰি দিছে তো এনেকুৱা এটা টাইমত যেতিয়া পাকিস্তানৰ নিচিনা এখন কাণ্ট্ৰীয়ে বাৰে বাৰে ষ্টেট মানে টেৰৰিজিমক স্পনচৰ কৰি আছে আৰু সিহঁতৰ ছইল টেৰৰিষ্ট এক্টিভিটিৰ বাবে ইউজ হৈছে এণ্টি ইণ্ডিয়া এক্টিভিটিছৰ বাবে ইউজ হৈছে ইভেন আফগানিস্তানত যি মানে ইনষ্টেবিলিটি তাৰ বাবে পাকিস্তান বহুত পৰিমাণে জগৰীয়া তো এনেকুৱা সময়ত এনেকুৱা এখন কাণ্ট্ৰিক যদি ব্লেকলিষ্ট কৰা হয় তো এইবিলাক এক্টিভিটি কমি যাব আৰু মানে ডিটাৰেঞ্চ হ'ব ডিটাৰেঞ্চ মিনচ বাধা দিব পৰা যাব আৰু এটা মানে প্ৰেছাৰ আহিব যে যদি আমি ঠিক সময়ত ঠিক সিদ্ধান্ত নলওঁ তে আমাৰ ইকনমিক অৱস্থা খুব বেয়া হ'ব আৰু ভৱিষ্যতত বহুত ধৰণৰ প্ৰব্লেম দেখা যাব তো এইখিনি কথা এনচাৰত লিখিলে হ'ল চ' আজিলৈ এইখিনিয়ে এণ্ড থেংকছ ফৰ ৱাচিং কল আছ in this number 8638391721 and mail us at www.fordyceacademy.in and mail us at fordyceacademy@gmail.com. thank you.